Ningkan isek pen ephong aboha Odisha khayatum an kimi ke choja mek number bagan nodi Santipura long ke paman pon. Sonsi lakhaing korapli Diopani MAC constituency ke parlo number bagan playground along Radamaipi paman pon. Labang solong aluhiaman pen Deputy Speaker Dr. Numal Mumin KSA Bokajan District Committee Maipu Raju Ingling Chunbang Desoy Teron Boson Rongphar Principal Diopani College Dr. NC Mahanti Amol Datta Biren Datta Anparta Manping ke do ke thekiring atum chetong dun. Aduntu Umesh Chandra Das alang lipen ke than pona tengke ilitum akhai aphan British akai hut timatik Mirsa arbu kevi aphan pu nang pangrum pen Karbianglong nang wan tera potsi Dakta ilitum akhai dokoklo. Lapen ke ongdung itum akhai ke Orissa long sidu. Anparta India long prek jam along ria long do. Aduntu ituma khaita khaikang thim lun temo jutang jubat poromputhi pindeng sumpot lapen methang script mate adak tadu puhai hui thansi mai mesen pen pachun pon. নব্বৈ ভাগে দিল্লী যাব নোৱাৰে শহীদ উদ্যানত গৈ শহীদক শ্ৰদ্ধাঞ্জলি জনাব ইয়াতে বহুত লোক আছে আৰ্মিত কাম কৰিছে CRPFত কাম কৰিছে তেখেতসকলৰ সন্তান শ্বহীদ হৈছে কিন্তু তেখেতসকলেতো গৈ দিল্লীত কৰিব নোৱাৰে ঘৰৰ পৰা মাতি নি পেলাই এই শ্বহীদক আমি শ্ৰদ্ধাঞ্জলি জনাইছে দিল্লীত আৰু এটা গৌৰৱৰ কথা আমি যেতিয়া দিল্লীত যাম অমৃত উদ্যান যিটো শ্বহীদ উদ্যানত আমি পাম তাতে গৈ পাৰিম যে মোৰ চোতালৰ মাটিও ইয়াত আছে এটা কিমান ডাঙৰ কনচেপ্ট এটা আমি এই শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তাত যদি ৰাজনীতি কোনোবাই দেখি পাইছে তেতিয়াহ'লে তেখেতৰ দুখ আছে বা চিন্তাধাৰাত তেখেতসকলৰ দুখ আমিতো তাত ৰাজনীতি কৰিবলৈ যোৱা নাই আমি এই যিবিলাক প্ৰগ্ৰাম কৰিছোঁ এই যাত্ৰাবিলাকত কোনোবা দিনা বিজেপিৰ বিধায়ক থাকে চিফ গেষ্ট কোনোবা দিনা কংগ্ৰেছৰ বিধায়ক থাকে চিফ গেষ্ট আৰু ৰাজনীতিয়ে নহয় কংগ্ৰেছকো পাৰ্টিচিপেট কৰিবলৈ আমি সুবিধা দিওঁ তেখেতসকলো চিফ গেষ্ট বনোৱা হৈছে এইটো বিজেপিৰ নহয় এইটো এটা ভাৰত চৰকাৰৰ হয় চৰকাৰী হিচাপে কাম কৰিছে এইটো কোনো দলৰ নহয় সেইকাৰণে আমি সমানেই প্ৰত্যেকটা দলতো নিমন্ত্ৰণ দিছোঁ তেখেতসকলে ৰাজনীতি দেখি পাইছে অহা নাই বেলেগ কথা আহিব লাগিছিলে যদি এইটো ৰাজনীতি দিয়া হয় একেলগে আৰু বেছিকৈ কৰক ফলত নি পেলাই Balipathar pen present terang Karbianglong live.